কোকৰাঝাৰৰ ৰূপনাথ ব্ৰহ্ম অসামৰিক চিকিৎসালয়ত পঞ্চম দিনাও অব্যাহত প্ৰতিবাদ চিকিৎসালয়খনৰ বহুকেইটা বিভাগ কোকৰাঝাৰ মেডিকেল কলেজলৈ স্থানান্তৰ কৰাৰ বিৰোধিতাৰে প্ৰতিবাদত নামিছে নাগৰিক সচেতন মঞ্চ আৰ এন বি অসামৰিক চিকিৎসালয় চৌহদৰ পৰা বাহিৰ কৰা প্ৰতিবাদী সমদলত অংশ লয় প্ৰাক্তন মন্ত্ৰী প্ৰমীলাৰাণী ব্ৰহ্ম বি টি আৰৰ প্ৰাক্তন উপ মুখ্য কাৰ্যবাহী সদস্য খাম্পা বৰগৈয়াৰীয়ে জিলা আয়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰও প্ৰেৰণ কৰিছে প্ৰতিবাদকাৰীসকলে আমি এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰা পোনপটীয়াকৈ পৰিৱেশ দেখুৱাবৰ বাবে আমাৰ সাংবাদিক ঋণয় বসুমতাৰী কাষলৈ আপোনালোকক লাইভত লৈ গৈছোঁ ঋণয় বসুমতাৰী সেয়া কেৱল কোকৰাঝাৰতেই নহয় নলবাৰীৰ ক্ষেত্ৰতো দেখিবলৈ পোৱা গৈছিল যে মেডিকেল কলেজলৈ অসামৰিক চিকিৎসালয়খনৰ পৰা সকলোবোৰ যন্ত্ৰপাতি চিকিৎসক নি অসামৰিক চিকিৎসালয়খন একেবাৰে বন্ধ কৰি দিয়াৰ এটা পৰিকল্পনা ৰাজ্য চৰকাৰ তথা স্বাস্থ্য বিভাগে কৰিছিল আৰু সেই একেই কাৰ্য কৰিছে কোকৰাঝাৰৰ ক্ষেত্ৰতো প্ৰতিবাদৰ আজি পঞ্চম দিন কিন্তু ৰজাঘৰীয়াৰ ফালৰ পৰা স্বাস্থ্য বিভাগৰ ফালৰ পৰা কোনো ধৰণৰ প্ৰতিক্ৰিয়া নাই একো মন্তব্য নাই ইয়াৰ পিছত প্ৰতিবাদকাৰীসকলৰ স্থিতি কি হ'ব কাৰণ সেই প্ৰতিবাদী কাৰ্যসূচীত প্ৰাক্তন মন্ত্ৰী প্ৰমীলাৰাণী ব্ৰহ্ম খাম্ফা বৰগুৱাৰীৰ দৰে ৰাজনীতিকেও অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে